হাই গাইজ, আজি মই আপোনালোকক পুনৰবাৰ দেখাবলৈ বিচাৰিছোঁ পূব পৰ্বতীয়া পূজা কমিটিৰ দ্বাৰা আয়োজিত দুৰ্গা পূজাৰ কিছু দৃশ্যাংশৰ। আহকচোন চাওঁ আজি আমাৰ এই ভিডিঅ'টো কেনেকুৱা লাগে। এইখিনিতে জনাব বিচাৰিছোঁ যে এই পূজা মঞ্চই এবাৰ লাভ কৰিছে বেষ্ট ট্ৰেডিশ্যনেল পুৰস্কাৰ। তেন্তে বলক আজি আমি চাওঁ আজি আমাৰ দুৰ্গা পূজাৰ দৃশ্যাংশৰসমূহ। মই পুনৰবাৰ আপোনালোকক জনাইছোঁ যে এই পূজা কমিটিয়ে এবাৰ লাভ কৰিছে বেষ্ট অফ ট্ৰেডিশ্যনেল প্ৰাইজ। এইয়া পূজা মণ্ডপৰ বাহিৰখন দেখিছেনে বাৰু? কেৱল ডলা, আমাৰ অসমীয়া সমাজৰ সদায় ব্যৱহাৰ হৈ থকা সঁজুলিসমূহেৰে নিৰ্মাণ কৰি উলিয়াইছে। লগত এটা সুন্দৰকৈ জাপি আৰু গামোচাৰ এনেদৰে দিয়া হৈছে। মই পূজা মঞ্চৰ বাহিৰখন অলপ আপোনালোকক এনেদৰে দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক আপোনালোকে আমাৰ পূজাৰ মঞ্চ কিদৰে নিৰ্মাণ কৰা হৈছে, অকণমান আপোনালোকক আকৌ এবাৰ দেখাবলৈ চেষ্টা কৰিলোঁ। আহক চাওঁ একেলগে। এইফালে আমাৰ ৰিয়ানে খিচিৰি খোৱাত ব্যস্ত হৈ আছে। আৰু পূজা আয়োজক কমিটিৰ লগতে দৰ্শনাৰ্থীসকলে এনেদৰে আজি বহুত মানে মনোৰঞ্জন কৰি আছে, এইদৰে নাচিছে বাগিছে। চাওঁ তাকে অকণমান আমিও। এয়া দোকানী বাইদেউ বহি আছে, খবৰ ভালনে বাইদেউ? এয়া আমাৰ দোকানখন আপোনালোকক অকণমান দেখাই দিছোঁ পুনৰবাৰ। পৰ্বতীয়া পূজাৰ মানে কি মেইন মানুহজন এজনে নেকি?
এবাৰ পূজা ভালকে মেইন একদম ট্ৰেডিশনেল পাইছে যে একদম এখেতৰ প্ৰচেষ্টা একেবাৰে ধন্যবাদ দিব লাগে। ধন্যবাদ আমাৰ পৱিত্ৰ ৰাজ্যৰ সহায় সহযোগত আমি পাইছোঁ। হয় হয় সেইটো হয়। তথাপিতো পৱিত্ৰ ৰাজ্যৰ সহায় আজি আমি পাইছ নাপালোঁ।